বাপেৰ মূৰলে ককা কোন ভালে যায় এটুপি গিলি আহিলি হবলা ৰাতিপুৱা ৰাতিপুৱাই নহয় মানে ককা ই ই ই মেন ই একেহে যুগত কেতিয়া সবাক গিলাই লৈ গুচি আহিছে আকৌ গধূলি লং নধৰিবি আকৌ গৈ দিছো আকৌ মই মোক কিবা এটা কথা চাবি আকৌ তহঁতি মদ খা মদে খালি তহঁতক খাব নালাগে কৈ দিলো চাবি আকৌ আকৌ ৰাতিলৈ লং নধৰিবি আকৌ কৈ দিছো আকৌ চাবি আকৌ ককা যাব যাব জানো কোন ল'ৰা এইটো আহিছে আজি দেখিছো মানে আজি প্ৰথম দেখিছো জানো কোন ল'ৰা তোৰ এইটো বডি নে ডেড বডি অ এনেকুৱাই আৰু বডিটো মোৰ ঠিকে আছে ঠিকে আছে সুন্দৰ হেল্লো কোন তোর মোবাইল তো লখদা খদা লেটিং হলে কিয় লৈ যাও হ্যাঁ কিয় লৈ যাও মারক দে ফোনটো হ্যালো কি কিনিব গলাহে নিমখ দুপেকেট আৰু চাবোন আছে হবলা অ অ চাবোন দুটা আৰু পিঁয়াজ 2 কেজি আলু 3 কেজি এয়া নালাগে অ হব দিয়া হব অ লৈ যাম লৈ যাম লৈ যাম লৈ যাম অ হব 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 ককা কি এইবিলাক একো নালাগে নালাগে অ সব আছে বোলে তই এটা কাম কৰচোন এটকীয়া দামৰ শ্বেম্পু 2 পেকেট দে আৰু সেই লিখি থবি আপুনি আৰু নাহিব আৰু দেই নাহিব নাহিব থ কম একেবাৰে